নমস্কাৰ ৰাতি বাৰু আপোনালোকৰ কেবাবাৰো পেছাব কৰিবলৈ উঠিব লাগে নেকি যাৰ ফলত আপোনালোকৰ টোপনিৰ খেলিমেলি হৈ যায় এবাৰতকৈ বেছি যদি আপোনালোকে পেছাব কৰিবলৈ ৰাতি উঠিবলগীয়া হয় সেই সমস্যাটোৰ এটা নাম আছে আৰু সেই নামটো হৈছে নকটাৰনেল পলিউৰিয়া বুলি কোৱা যায় অৰ্থাৎ ৰাতিৰ সময়ত খুব সঘনাই পেছাব কৰিব লাগি থকা সমস্যাটো এই সমস্যাটো আমাৰ হয়তো বহুতৰে আছে কিন্তু কেতিয়াবা এই সমস্যাটোৰ পিছফালে স্বাস্থ্যৰ কিছুমান সমস্যাও জড়িত হৈ থাকিব পাৰে আজি এই ভিডিঅ'ৰ যোগেৰে কিহৰ কাৰণত এই নকটাৰনেল পলিউৰিয়া বা ৰাতি পেছাব কৰিবলগীয়া সমস্যাটোৰ সৃষ্টি হয় সেই বিষয়ে কথা পাতিম আৰু লগতে আপোনালোকেও জানিবলৈ পাৰিব যে আপোনালোকৰ যদি এই সমস্যাটো হৈছে প্ৰকৃততে চিন্তা কৰিবলগীয়া নে ডক্টৰ পৰামৰ্শ ল'ব লাগিব নে হয়তো আপোনালোকৰ কি কাৰণত হৈছে সেই বিষয়ে আপোনালোকে নিজে অনুমান লগাবলৈ সক্ষম হ'ব আহক তেনেহ'লে কথাখিনি পাতিবলৈ চেষ্টা কৰোঁ সাধাৰণতে সঘনাই পেছাব কৰিবলগীয়া সমস্যাটো কেইবাটা ভাগত ভাগ কৰিব পৰা যায় প্ৰথমটো হৈছে পলিউৰিয়া এই পলিউৰিয়া মানে আপোনালোকৰ সঘনাই পেছাব কৰিব লাগে অকল ৰাতিয়ে নহয় দিনৰ ভাগত ৰাতিৰ ভাগত গোটেই 24 ঘণ্টাই সঘনাই সঘনাই আপোনালোকৰ পেছাব কৰিব লাগি থাকিব পাৰে দ্বিতীয়টো ভাগ হৈছে নকটাৰনেল পলিউৰিয়া যিটো আপোনালোকে গম পাইছে সেইটো হৈছে ৰাতিৰ ভাগতহে খুব বেছিকৈ পেছাব লাগে আৰু 3 নম্বৰ প্ৰকাৰটো হৈছে ব্লেডাৰ ডিছফাংচনৰ বাবে হোৱা সঘনাই পেছাব কৰিবলগীয়া সমস্যা ব্লেডাৰ ডিছফাংচন মানে য'ত আমাৰ পেছাবটো জমা হৈ গৈ সেই জমা হোৱা বেগটোৰ যদি কিবা প্ৰব্লেম হয় তেনে ক্ষেত্ৰতো আমাৰ সঘনাই পেছাব কৰিবলৈ লাগিব পাৰে প্ৰথমটো কাৰণ যিটো পলিউৰিয়া হয় সেইটো আপোনালোকৰ অকল ৰাতিৰে নহয় যিকোনো সময়তে আপোনালোকৰ সঘনাই পেছাব কৰিব লাগি থাকিব পাৰে আৰু এই সঘনাই পেছাব কৰিবলগীয়া সমস্যাটো পলিউৰিয়া বুলি কোৱা যায় আৰু ইয়াৰ পিছফালে কি কি কাৰণ থাকিব পাৰে সেইকেইটা আমি অকণমান কথা পাতি লওঁ যদি আপোনালোকে খুব বেছিকৈ পানী খায় সেইটো এটা টেম্পৰেৰী হিচাপে আপোনালোকৰ পেছাব সঘনাই লাগিব পাৰে বা এনেকুৱা কিছুমান খাদ্য খায় যিবোৰ খাদ্যত পানীৰ কোৱাণ্টিটি অলপ বেছিকৈ থাকে যেনেকৈ ধৰি লওক আমাৰ গৰমৰ দিনত হোৱা তৰবুজ বা আমাৰ নেমু টেঙা চৰবত বা এনেকুৱা পানীযুক্ত কিছুমান বস্তু যদি আমি খাবলৈ বেছিকৈ লওঁ তেনেক্ষেত্ৰতো পেছাব বেছিকৈ হোৱা দেখিবলৈ পোৱা যায় প্ৰেগনেণ্ট লেডিজৰ ক্ষেত্ৰতো এই পলিউৰিয়াটো দেখিবলৈ পোৱা যায় ইয়াকো চিন্তা কৰিবলগীয়া কথা নহয় কাৰণ প্ৰেগনেঞ্চিৰ সময়ত সাধাৰণতে অলপ সঘনাই পেছাব কৰিবলৈ লাগে কাৰণ সেই প্ৰেছাৰটো গৈ পেলাই আমাৰ ব্লেডাৰ য'ত পেছাব জমা হয় তাত পৰেগৈ আৰু তাৰ ফলতে পেছাবটো অলপ সঘনাই হ'বলৈ আৰম্ভ কৰে আৰু লগতে যদি আপোনালোকৰ কিডনীৰ ইনফেকশ্যন আছে পেছাব জ্বলা পোৰা কৰা সমস্যা আছে UTI প্ৰব্লেম আছে তেনে ক্ষেত্ৰতো দিনটোৰ যিকোনো সময়তে সঘনাই পেছাব লাগিব পাৰে আন এটা সমস্যা হৈছে ক্ৰনিক হাৰ্ট ফেইলিয়ৰ বাবেও ৰাতিৰ সময়ত পেছাব বেছিকৈ লাগিব পাৰে কাৰণ ক্ৰনিক হাৰ্ট ফেইলিয়াৰ বা হাৰ্টৰ কিছুমান প্ৰব্লেম থাকিলে ই আমাৰ পাম্পিঙত খেলিমেলি কৰে যিহেতু আপোনালোকে জানেই যে আমাৰ ফ্লুইড পাম্পিঙৰ ক্ষেত্ৰতো আমাৰ হাৰ্টে সহায় কৰে আৰু এই পাম্পিঙত খেলিমেলি হ'লে আমাৰ শৰীৰত পানীটো জমা বেছিকৈ হ'বলৈ আৰম্ভ কৰে আৰু পানীটো যদি শৰীৰত বেছিকৈ জমা হয় তেনেহ'লে কিডনীয়ে তাক ফিল্টাৰ কৰিবলৈ চেষ্টা কৰিব যাৰ ফলতে আমাৰ ৰাতিৰ ভাগত পেছাব বেছিকৈ লাগিবলৈ আৰম্ভ কৰে আন এটা সমস্যা হৈছে এডিমা কিছুমান মানুহৰ বিভিন্ন কাৰণত যেনেকৈ ধৰি লওক ব্লাড প্ৰেছাৰৰ সমস্যা আছে বা বহুত দেৰি বহি থাকে তেনে ক্ষেত্ৰত এডিমা হয় এডিমা মানে ভৰিৰ সৰু গাঁঠি ফুলি যায় বা ভৰিবোৰ অকণমান বহি দিয়াৰ পিছতে ফুলি ফুলি যায় সেই ফুলি যোৱা কাৰণটো হৈছে আমাৰ শৰীৰত পানী জমা হোৱাৰ আৰু যেতিয়া আপোনালোকে বিচনাত শুই দিয়ে ভৰিটো দাঙি দিয়ে তেতিয়া সেই ফুলাটো কমিও আহে সেই ফুলাটো এইটো কাৰণে কমি আহে কাৰণ সেই যি পানী তললৈ জমা হৈ গৈছিলে আমাৰ মধ্যাকৰ্ষণ শক্তিৰ বাবে বহি থকাৰ ফলত সেই পানীটো ভৰিৰ তললৈ গুচি যায় আৰু জমা হৈ যায় শুই দিয়াৰ লগে লগে আপোনালোকৰ সেই পানীটো গোটেই বডিতে স্প্ৰেড হৈ যায় কিন্তু যেতিয়াই বডিত স্প্ৰেড হৈ যায় তেতিয়া আমাৰ শৰীৰে তাক আকৌ ফিল্টাৰ কৰিবলৈ চেষ্টা কৰে আৰু ফিল্টাৰ কৰি বাহিৰলৈ উলিয়াবলৈ চেষ্টা কৰাৰ ফলতে পেছাব সঘনাই লাগিবলৈ আৰম্ভ কৰে আৰু যিহেতু ৰাতি আমি বিচনাত শুই দিওঁ ভৰিকেইটা ওপৰলৈ থাকে দাং খাই যায় তাৰ ফলতে যিসকলৰ ভৰি ফুলি থাকে তেওঁলোকৰ ৰাতি পেছাব কৰিবলৈ সোনকালে বেছিকৈ লাগিবলৈ আৰম্ভ কৰে স্লিপ ডিছঅৰ্ডাৰটো পেছাব বেছিকৈ লগা দেখিবলৈ পোৱা গৈছে ৰিচাৰ্চৰ মতে কোৱা গৈছে যে স্লিপ ডিছঅৰ্ডাৰ যিসকলৰ ভাল টোপনি নাহে ইনছমনিয়াৰ সমস্যা থাকে ৰাতি বহুত দেৰিলৈকে টোপনি নাহে তেওঁলোকৰো পেছাব সঘনাই হোৱা দেখিবলৈ পোৱা যায়
ডায়াবেটিস রোগীর ক্ষেত্রতো পেশাব করাটো অল্প সঘনায় লাগবলে আরম্ভ করে আর বিশেষক রাতির সময়ত হওয়া পেশাব হয়তো ডায়াবেটিস সমস্যার বাবে হব পারে যদি আপনার ডায়াবেটিস অলরেডি আছে তেনহলে তার বাবে আপনার রাতে বেশি করে পেশাব করব লাগে যদি ডায়াবেটিস নাই তেনে ক্ষেত্রে আপনাদের এবার চেক করে লওয়াটো দরকারি কারণ সেটা টেস্ট করাটো তেনে সহজ হয় আপনার ব্লাড সুগারটো এবার টেস্ট করে ললে নিশ্চিন্ত মনে থাকিব পারিব যদি এই রাতে পেশাব করা সমস্যাটো আছে আন এটা সমস্যার বাবে রাতে পেশাব করাটো ঘন হব পারে আর এই সমস্যাটো অকল রাতিয়ে নহয় দিনের ভাগতো ই অপকার করব পারে সেটো হয়েছে যে আমার ব্লেডার ডিসফাংশন ব্লেডাৰৰ ডিসফাংশন মানে মই অলরেডি অলপ আগত কৈ গৈছিলোঁ যে পেশাব যেতিয়া জমা হৈ যায়গে আমাৰ বেগটোত সেই বেগটোত যদি ই ভালদৰে সঠিক কোৱান্টিটিত ৰাখিব নোৱাৰে অলপমান ভৰি যোৱাৰ পিছতে ওলাই যাবলৈ চেষ্টা কৰে তেনে ক্ষেত্ৰত ব্লেডাৰৰ ডিসফাংশন বুলি ক'ব পাৰি ব্লেডাৰৰ ডিসফাংশন বিভিন্ন কাৰণত হ'ব পাৰে লগতে আমাৰ পেলভিক ফ্লোৰ মাছলছটো উইক হোৱাৰ ফলতো এই সমস্যাটো দেখিবলৈ পোৱা যায় আৰু এই সমস্যাটোৰ মূল লক্ষণ হিচাপে আপোনালোকৰ ধৰি লওক কাহ এটা মাৰিলে পটককৈ পেচাব ওলাই যায় আৰু পেচাব যেতিয়া লাগে একদম ধৰি ৰাখিব নোৱাৰে একদম কিছুমানৰ লিক হৈ যাব পাৰে কিছুমানৰ কাহ হাঁচি মাৰিলেও হ'ব পাৰে কিছুমানৰ হয়তো অকণমান পেচাব কৰি যোৱাৰ পিছতে আকৌ লাগি গ'ল আৰু একদম কণ্ট্ৰল কৰিব নোৱাৰা হয় সেই সমস্যাটো সাধাৰণতে পেলভিক ফ্ল'ৰ মাছলছৰ উইকনেছৰ বাবে হ'ব পাৰে আৰু তাৰ বাবে স্পেচিফিক পেলভিক ফ্ল'ৰ ৰিহেবিলিটেশ্যন এক্সাৰচাইজ কিছুমান আছে আপোনালোকে ফিজিঅ'থেৰাপিষ্টৰ সহায় ল'ব পাৰে এই ক্ষেত্ৰত তেওঁলোকে আপোনালোকক এক্সাৰচাইজখিনি শিকাই দিবলৈ সহায় কৰিব যদিহে আপোনালোকৰ পেচাবৰ আৰ্জেঞ্চি বাঢ়ি যায় আৰু তাক কণ্ট্ৰল কৰিব নোৱাৰে তেনে ক্ষেত্ৰত এই পেলভিক ফ্ল'ৰ মাছলটো ট্ৰেইন কৰাটো দৰকাৰী হৈ পৰে আন এটা মতা মানুহৰ সমস্যা হৈছে প্ৰষ্টেটৰ সমস্যা প্ৰষ্টেট গ্লেণ্ড এনলাৰ্জমেণ্ট অৰ্থাৎ ডাঙৰ হৈ গ'লে বা প্ৰষ্টেটৰ ফাংচনৰ খেলিমেলি হ'লেও পেচাব সঘনাই লগা দেখিবলৈ পোৱা যায় আৰু ৰাতিৰ ভাগত ই অলপ বেছিকৈ অপকাৰ বেছিকৈ দিগদাৰ দিয়ে প্ৰকৃততে ৰাতিৰ ভাগত কিয় বেছিকৈ দিগদাৰ দিয়ে অকণমান বুজিবলৈ চেষ্টা কৰোঁ দিনৰ ভাগত আমাৰ সাৰ পাই থাকোঁ আৰু যেতিয়াই আমাৰ লাগে তেতিয়াই আমি বাথৰুম ইউজ কৰোঁ কিন্তু ৰাতিৰ ভাগত আমি যিহেতু শুই থাকোঁ আৰু বহুত দীঘলীয়াভাৱে আমাৰ ৰেষ্টিং পিৰিয়ডত থাকোঁ সেইবাবে আমি ভালদৰে গম নাপাওঁ যে পেচাব কৰিব লাগিছে বুলি বা সোনকালে সোনকালে উঠিবও নোৱাৰোঁ কিন্তু কোনো ধৰণৰ যদি আপোনালোকৰ সমস্যা নাথাকে তেনেহ'লে ৰাতি সাধাৰণতে এবাৰেই পেচাব কৰিবলৈ যোৱা যায় কিন্তু এবাৰতকৈ বেছি যদি সঘনাই হৈ থাকে তেনে ক্ষেত্ৰত এইখিনি সমস্যাৰ বাবে হ'ব পাৰে ইয়াৰ উপৰিও কেইটামান টেম্পৰেৰী কাৰণ থাকিব পাৰে যিহেতু মই ক'লোৱেই পানী খোৱাটো এটা কাৰণ হয় তাৰ উপৰিও কিছুমান মেডিচিনছেও পেচাব সঘনাই কৰাব পাৰে যেনেকৈ ধৰি লওক আপোনালোকৰ ব্লাড প্ৰেছাৰৰ মেডিচিনছ কিছুমানেও আপোনালোকৰ পেচাব সঘনাই কৰাব পাৰে হাৰ্টৰ কিছুমান মেডিচিনছ দিয়া যায় যাৰ যি ডায়েবেটিক্স হ'ব পাৰে যি হয়তো আপোনালোকৰ পানীটো বাহিৰলৈ উলিয়াবলৈ চেষ্টা কৰিব পাৰে যাৰ বাবে আপোনালোকৰ পেচাব সঘনাই হ'ব পাৰে ইউৰিনেৰী ট্ৰেক ইনফেকশ্যনৰ প্ৰব্লেম থাকিলে আৰু লগতে কিডনি ষ্টোনৰ সমস্যাৰ বাবে যদি কিবা মেডিচিনছ খাই আছে তেনে ক্ষেত্ৰতো পেচাব সঘনাই হোৱা দেখিবলৈ পোৱা যায় ইয়াৰ লগতে যিসকলে চাহ বা কফি খুব সঘনাই খায় আৰু এলকহল ব্যৱহাৰ কৰে তেওঁলোকৰ ক্ষেত্ৰতো পেচাবটো সঘনাই হোৱা দেখিবলৈ পোৱা গৈছে কাৰণ ই ডিহাইড্ৰেশ্যনৰ সৃষ্টি কৰে আৰু শৰীৰৰ পানীটো সঘনাই বাহিৰলৈ উলিয়াবলৈ আৰম্ভ কৰে এইখিনি আছিলে মূল কাৰণ যাৰ বাবে আপোনালোকৰ ৰাতি পেচাব কৰাৰ সমস্যাটোৱে দিগদাৰ দিব পাৰে আৰু লগতে অকল ৰাতিয়ে নহয় দিনৰ ভাগতো যদি আপোনালোকৰ পেচাব বেছিকৈ হয় বা কণ্ট্ৰল কৰিব নোৱাৰে তেনেহ'লে কি কি কাৰণত হৈছে সেইখিনি গম পালে কাৰণখিনি গম পোৱাৰ পিছত আপোনালোকে যদি দেখিছে যে তাক ট্ৰিটমেণ্টৰ প্ৰয়োজন হয় যেনেকৈ পেলভিক ফ্ল'ৰৰ সমস্যা থাকিলে ব্লেডাৰৰ সমস্যা থাকিলে আপোনালোকে ডক্টৰৰ পৰামৰ্শ লোৱাটো আৱশ্যকীয় আৰু ডায়েবেটিছৰ বাবে যদি হৈছে তেনেহ'লে চুগাৰটো কণ্ট্ৰল কৰিব লাগিব মেডিচিনছৰ বাবে হৈছে যদি ই খন্তেকীয়া হয় এনেধৰণে আপোনালোকে এই কথাখিনি গম পোৱাৰ ফলত আপোনালোকৰ কাৰণটো আপোনালোকে গম পাবলৈ সক্ষম হ'ব আৰু তেতিয়া তাৰ যথামত ট্ৰিটমেণ্টটো আপোনালোকে ল'ব পাৰিব বুলি আশা ৰাখিলোঁ ভিডিঅ'টো যদি ভাল পাইছে শ্বেয়াৰ কৰিব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'বলৈও অনুৰোধ জনালোঁ নতুন এটা ভিডিঅ'ৰ যোগেৰে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ সামৰোঁ নমস্কাৰ